অন্ধকারুদ্ধবতা ত্রস্তনাতি স্তব্ধজনা। হাই ফ্রেন্ডস, আপনাদের সকলকে মূল অনুষ্ঠানে স্বাগতম জানাইছো। আজি গরু বিহু, আপনাদের সকলকে সকল অসমবাসীলৈ মোৰ তৰফৰ পৰা টিভিআই দেৰগাঁও পৰিয়ালৰ ফালৰ পৰা ৰঙালী বিহু উলগ যাচিলোঁ। আপোনালোকে গৰু গা ধুৱালেনে? এই ৰাতিপুৱা সোনকালে শুই উঠিলোঁ, শুই উঠি গৰু গা পা ধুৱাই আপোনালোকৰ মৰমত এটা ভিডিঅ' বনাবলৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। এয়া চাট বনালোঁ। কোনে কোনে চাট বনাব জানে কমেণ্ট কৰিবচোন। এয়া চাট তাত বনালোঁ, গা পা ধুৱাই গৰু এৰি থৈ আহিলোঁ। তাৰপিছত আপোনালোকৰ মৰমৰ বাবে ভিডিঅ' এটা বনালোঁ আৰু ভাবিলোঁ আপোনালোককো এটা শুভেচ্ছা দিওঁ। নে কি কয় ফ্ৰেণ্ডছ? আপোনালোক সকলোৱে ফূৰ্তি কৰক, আনন্দ কৰক এই বহাগৰ বিহুত। আপোনালোকে জীৱনত যিমান দুখ বেদনা, যিমান বেয়া ভাৱ আছিলে, সকলো আঁতৰ হওক, এখন সুস্থিৰ সমাজ গঠন হওক, তাৰে কামনাই সকলো অসমবাসীৰ ফালৰ পৰা ৰঙালী বিহুৰ সকলোকে উলগ যাচিলোঁ। আপোনালোকৰ জীৱনটো যাতে সুখৰ হওক তাৰে কামনা কৰিলোঁ। বলক আমাৰ ভিডিঅ'টো মাজলৈ যাওঁ। ফ্ৰেণ্ডছ, আপোনালোকৰ সকলোকে বিহু শুভেচ্ছাৰে অলিম্পিকা বৰাৰ এটা হাস্যমধুৰ ভিডিঅ' আপোনালোকক আগবঢ়ালোঁ। ভিডিঅ'টো চাই কেনে পালে ক'বচোন। প্ৰথমে আপুনি ভিডিঅ'ৰ ক্লিপটো চাই লওক। মন মোৰ মচলীয়া, চকু মোৰ ঢেলা, মৰিব বিচাৰিলো নমৰিলো চেলা। মোৰ মৰমৰ বিৰোধী সমাজ, মোৰ মৰমৰ অনুৰাগী, জানানে লগৰী অশান্তি কি? যেতিয়া বিনা দুখত ফচাই দিয়া হয় সেয়াই কয় অশান্তি। চাই আছো নি ফ্ৰেণ্ডছ, কেনেকুৱা পালে চাইব কমেণ্ট কৰিব। ভিডিঅ' ক্লিপটো কেনেকুৱা পালে আমাক জনাব, ভাল পালে নে বেয়া পালে। আপোনালোকক মই বহুত মৰম আৰু আশীৰ্বাদ পাইছোঁ অতি কম সময়ৰ ভিতৰত। সেইকাৰণে আপোনালোকৰ প্ৰতি মোৰো অকণমান দায়িত্ব আছে। মই যিটো অনুষ্ঠান আমাৰ টিভিয়ে দেৰগাঁও আৰম্ভ কৰিছিলোঁ, তাৰ পৰা এতিয়া মোৰ সদস্য পৰিয়ালৰ সংখ্যা এমুঠি বাঢ়িছে। তাৰ ফলত মই এটা বেলেগ ধৰণৰ অনুষ্ঠান কৰিম বুলি ভাবিছোঁ। আপোনালোকৰ কাৰোবাৰ যদি কিবা প্ৰতিভা আছে, মানে যিবোৰ প্ৰতিভা লুকাই আছে, তাক এখন মই সৰু মঞ্চ দিয়া প্ৰয়াস কৰিছোঁ। চ' আপোনালোকৰ যদি কিবা প্ৰতিভা আছে, মোৰ তলত ডেছক্ৰিপশ্যনত মোৰ ইনষ্টাগ্ৰামৰ লিংকটো দিয়া আছে, তাত মোক মেছেজ কৰিব। তাৰপৰা মোৰ নম্বৰলৈ আপোনালোকে আপোনাৰ প্ৰতিভাটো ভিডিঅ' ৰূপে মোলৈ পঠিয়াব পাৰে। আপোনাৰ নাম আৰু এড্ৰেছ সম্পূৰ্ণভাৱে লিখি মোলৈ পঠাওক আৰু আপোনাৰ সেই ভিডিঅ' ক্লিপটো আমাৰ অনুষ্ঠানত সকলোৰে আগত দাঙি ধৰা হ'ব। আপোনাক এখন মঞ্চ দিয়া মোৰ এখন সামান্য প্ৰয়াস। আশা কৰোঁ আপোনালোকে মোক সহযোগ কৰিব মোৰ এই আন্দোলনত।
আজি আপোনালোকৰ ওচৰত এনে এজন ষ্টুডেণ্ট, এনে এজন যুৱক দাঙি ধৰিম যাৰ এটা সুন্দৰ কণ্ঠ আছে, যাৰ এটা সুন্দৰ মাত আছে। তেখেতৰ আপুনি গানটো শুনিব। তেখেতৰ প্ৰথমে যেতিয়া মই গান শুনিছিলোঁ তেতিয়া মই নিজে আপ্লুত হৈ গৈছিলোঁ যে এজন যুৱকে ইমান ধুনীয়াকৈ কেনেকৈ গাব পাৰে। তেখেত হ'ল যোৰহাট জে বি কলেজৰ ছিক্স ছেমিষ্টাৰৰ বটানী ডিপাৰ্টমেণ্টৰ জনমজ্যোতি কাশ্যপ। তেখেতৰ এটা সুন্দৰ কণ্ঠ আছে। প্ৰথমতে তেখেতে জুবিন দাৰ এটা গান গাইছে, সেই গান গানৰ ক্লিপটো আপোনালোকে চাই লওক আৰু কেনে পেলাই কমেণ্ট কৰিব। দিশে দিশে চলে মাথো মৃত্যুর জয়, মৃত্যু ক্লান্ত জীবন আজি, ক্লান্ত দীর্ঘক আজি, ক্লান্ত জীবন আজি, ক্লান্ত দীর্ঘক আজি, দুসুখুত ভাহে মধু শান্তি প্ৰতিভা আছে আৰু সেই প্ৰতিভাক আপুনি লুকুৱাই নথ'ব, তাক প্ৰকাশ কৰক মোৰ এটা সামান্য প্ৰয়াস এখন মঞ্চৰ দিয়া। আৰু এটা বিশেষ কথা, চৌবিছ এপ্ৰিল দুহেজাৰ ঊনৈছ এইটো এটা বিশেষ দিন, কাৰণ অসমৰ এজন ৰ' ষ্টাৰ, আমি বহুত মিটআপ দেখিছোঁ, অসমৰ বহুত ইউটিউবাৰ মিটআপ দেখিছোঁ, ফাৰ্ষ্ট ছেকেণ্ড এনেকৈ মিটআপ হৈ আছে, সবৰে মিটআপ পাতিছে, কিন্তু সেই মিটআপত আমি এজন ৰোষ্টাৰ যাৰ 1,00,000 কমপ্লিট হৈ গ'ল, 170,000 আছে ছাবস্ক্ৰাইবাৰ, অসমৰ ডেকা দেখা পোৱা নাযায়। আপোনালোকে যিসকলে অসমৰ ডেকাক ভাল পায়, যিসকলে অসমৰ ডেকা এটা মিটআপ বিচাৰি আছিল, অসমৰ ডেকাক সন্মুখৰ পৰা চাম বুলি ভাবিছিল, অসমৰ ডেকাৰ লগত বিভিন্ন কথা পাতিম বুলি ভাবিছিল, নে অসমৰ ডেকাক গালি পাৰিম বুলি ভাবিছিল, আপোনালোকৰ সকলোৰ কাৰণে এটা ভাল খবৰ যে অসমৰ ডেকা এটা মিটআপ ৰাখিছে যোৰহাটত। আপোনাক মই এটা ফটো কভাৰ ফটোখন আৰু এটা ভিডিঅ' ক্লিপ দেখাই দিম। যোৰহাটত মিটআপ ৰাখিছে, আপোনালোকে তাত যাব পাৰে 24 এপ্ৰিল। তাত 4K আছাম থাকিব, লগত ময়ো আছোঁ, আৰু বিভিন্ন অসমৰ জনপ্ৰিয় ইউটিউবাৰবোৰ আহিব, তাত আপোনালোকে সন্মুখত লগ পাব, বিভিন্ন ধৰণৰ কথা পাতিব পাৰিব। ষ্টেডিয়ামত হ'ব, জে বি কলেজৰ ওচৰৰ ষ্টেডিয়ামটোত হ'ব, আপোনালোক সকলো যাব বুলি আশা কৰিলোঁ। 24 এপ্ৰিল মনত থাকিব নহয় আপোনালোকে, 24 এপ্ৰিল আপোনাৰ প্ৰিয় ইউটিউবাৰজনক তাক লগ পাব, আৰু অসমৰ ডেকা, বিশেষকৈ অসমৰ ডেকাক আপুনি লগ পাব। আপোনালোক সকলোকে নিমন্ত্ৰণ জনালোঁ, আপোনালোক সকলোৱে আহক, আমি একেখন মঞ্চত লগ হওঁ, বিভিন্ন কথা পাতোঁ, ইউটিউব জগতৰে হওক, বিভিন্ন সমস্যাই হওক, বিভিন্ন কথা আমি আলোচনা কৰোঁ, আপোনালোক সকলো আহক। তাৰে আপোনালোকক সকলোকে সাদৰে নিমন্ত্ৰণ জনালোঁ। মই বেছি বলকি নাথাকোঁ, আপোনালোকে ভাবিব চাগে এইটো বিহু বতৰ, কাম বন নাই, অকল বলকি আছে বিহু বতৰ, সেইকাৰণে ময়ো বিহু মাৰিব লাগে, আবেলি পৰা বিহু মাৰিবলৈ যাম। সকলোকে শেষত আকৌ এবাৰ ৰঙালী বিহু উলগ জনালোঁ, আৰু আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ। যদিও আপোনাৰ কিবা
প্ৰতিভা আছে আমাক কমেণ্ট, মই আপোনাক কেনেকৈ প্ৰচেছটো ক'লোঁ, কেনেকৈ কি কৰিব লাগে সেইটো কৰিব। আৰু যদি আমাৰ ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি আপুনি নতুন আৰু আমাৰ দুটা ভিডিঅ'বোৰ চাব, যদি তাৰপৰা কিবা শিকিম বুলি ভাবে, যদি বেলেগ দেখে মই আনৰ পৰা যদি মোৰ কণ্টেণ্টবোৰ চুৰ কৰা নহয়, তেতিয়া ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো ইমানেই শ্বেয়াৰ কৰক, বহুত শ্বেয়াৰ কৰক। অসমৰ চুকে কোনে গলিয়ে চলিয়ে চবতে গুচি যায় মানে। অসম জনম কাশ্যপ তেওঁক এখন মঞ্চ দিয়া আমাৰ প্ৰয়াস আছিলে, সেই প্ৰয়াসত আপুনি সহযোগ কৰক, ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক। ধন্যবাদ।